হেল্ল' গাইজ, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ট্ৰেভেলিং ডায়েৰিজ। তো মই আজি আছোঁ হোজাইত, এতিয়া যাম বজাৰলৈ। সঞ্জয় আহিছে যোৱাকালি, তাৰ ৰুমত যোৱাকালি মাংস খালোঁ। তো এতিয়া সঞ্জয়ৰ লগত এতিয়া বজাৰত যাওঁ, চাওঁ সঞ্জয় কি খায়। অঁ সঞ্জয়, হে সঞ্জয়, কালি আৰুমত থাকিলোঁ, আজি আহিছে ৰাতিপুৱা মোৰ লগত। তো এতিয়া আমি যাম বজাৰ কৰিবলৈ। তই কি খাবি আজি? আজি যাওঁ বজাৰত, মাছ কি মাছ আছে? মাছ, পালেং শাক, মাছ আৰু পালেং শাক। এবাৰ আপোনালোকক দেখাই দিওঁ আমি সদায় কৰা বজাৰখন। এইখন বহুত বস্তু থাকে, শনিবাৰে ডাঙৰকৈ হয় বজাৰখন, কিন্তু ডেইলি এনেকৈ চব বস্তু পায়, লগা বস্তু গোটেইখিনিয়ে পায় ইয়াতে। কেনেকৈ দাদা? 200 কে লবিহা? ডাঙৰ মিডিয়াম চাইজত দেই, এইটো দি দে, 3 পোৱা। আৰি 500 টকা কেজি। শাক কেনেকে? 2 মুঠা দি দেচোন। আমি বজাৰ কৰিলোঁ এতিয়া, বিলাহী, শাক, মাছ। এ সঞ্জয়, সঞ্জয় লৈছে চালাডৰ কাৰণে বিট আৰু তিয়ঁহ। কালি সঞ্জয়ৰ ৰুমত গৈ মাটন বনাই খালোঁ, তো আজি মোৰ ৰুমত মাছ বনাম। তো আজি সঞ্জয়ক খুৱাওঁ, চাওঁ মাছটো। ৰুম আহি পালোঁ এতিয়া, তো এতিয়া বনাম মাছ, পালেং শাক। তো চাই থাকক ভিডিঅ'টো আপোনালোকে কেনেকৈ বনাওঁ। আজি 4 পিচ মাছ বনাওঁ, এটা পিচ ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। কথাটো হ'ল কি, মই মাছ ফ্ৰাই কৰি নবনাওঁ, মই চব মাছ এনেকৈ কেঁচা খাই ভাল পাওঁ। তো মই আজি সঞ্জয় কেঁচাই বনাই খুৱাম, সি ফ্ৰাই কৰিব দিছে। তো ভাবিছোঁ আজি মোৰ ষ্টাইলত খুৱাই চাওঁ কেঁচাকৈ। তো মই এতিয়া জলকীয়া 4-5টামান ধুনীয়াকৈ কাটি লৈছোঁ, আৰু নহৰুটো মই আজি নবটোঁ, মই স্লাইড কৰি মই কাটিম। মাছত দিয়াৰ কাৰণে মই আলুটো বেছিভাগ এনেকৈ কাটোঁ, স্লাইড কৰি, এনেকৈ স্লাইচ কৰি কাটি মাছত ভাল লাগে। এতিয়া মই ধুনীয়াকৈ কেৰাহীটো বহাই দিছোঁ, এতিয়া ইয়াত দিম তেল, ফেভৰেট বস্তু মানে গোটা জালুক জিৰাটো। তো এতিয়া মই গৰম তেলত অলপ গোটা জালুক জিৰা দিছোঁ, শুকান জলকীয়া 3টা দি দিছোঁ। এতিয়া দিম মই ইয়াতে নহৰু, এই নহৰু সৰু সৰুকৈ কুটিছোঁ, মই আজি বটা নাই। তো আৰু পিঁয়াজ, এটা পিঁয়াজ পিচ পিচ কৰিছোঁ, জলকীয়া 5টা আছে, জ্বলা বেছি হওঁ মানে। তো এতিয়া নহৰুখিনি দি দিছোঁ, জলকীয়া, এতিয়া দিম পিঁয়াজ, পিঁয়াজটো দি মোৰ নিমখ অলপ দিয়া নিয়ম আছে আগৰ পৰাই। তো পিঁয়াজটো দি মই আজি তৰকাৰীখিনি গোটেইখিনিৰ কাৰণে মই এটা হিচাপত নিমখ দিছোঁ, আৰু মই কমাই দিম। টাইম পিঁয়াজটো এনেকৈ ভাজি আছোঁ, এতিয়া মই ইয়াত হালধি দিম 1/2 চামুচ, হালধি দিম, জিৰা গুড়ি, জিৰা গুড়িটো অলপ বেছিকৈ দিওঁ, 1/4 চামুচ মই দিছোঁ, অলপ জলকীয়া গুড়িও দি দিম। এই মচলাখিনি দি ধুনীয়াকৈ এতিয়া অলপ লাৰি আছোঁ। মাছটো হালধি নিমখ খান্দি থৈ দিছিলোঁ, তো এতিয়া মাছটো দিওঁ। এতিয়া মই মাছ অলপ উল্টাই উল্টাই দিওঁ, মাছ কেপিচ ধুনীয়াকৈ উল্টাই দিছোঁ, টেনশ্যন নাই, বিন্দাছ, ভাঙি নাযায়তো, ফ্ৰাই কৰি খোৱাতকৈ এনেকৈ লোকেল মাছ কেঁচাই খোৱা ভাল। তো এতিয়া মই আছে অলপ শাক কুটিব লগা কাম আছে, মাছখিনি অলপমান পানী দিম, মানে চাইডে চাইডে অলপমান পানী দি দিওঁ, মাছখিনি অলপ এতিয়া মজাই থৈ দিছোঁ, মোৰ কাম আছে, শাকটো কুটিব লগা কাম আছে। তো মোৰ সেইকাৰণে সেইখিনি টাইমত মাছখিনি হৈ যাব ধুনীয়াকৈ। তো এতিয়া মই শাকটো কুটিম, মোৰ শাক কুটাও হৈ গ'ল, এইফালে মাছখিনিও ধুনীয়াকৈ মজি গৈছে, সেইখিনি মজাই ল'লোঁ। এতিয়া মাছখিনি উঠাই থ'ম, উঠাই নথ'লেও হ'ল হয়, কিন্তু নতুন মানুহৰ কাৰণেতো দিগদাৰ হৈ যাব, নহ'লে মাছ গোটেই শাকৰ লগত মিক্স হৈ নোহোৱা লাগিব, কোনো চিনি নাপায় মাছ। মই ইয়াতে দি আলু, এতিয়া জুইটো অলপ কমাই দিওঁ, এতিয়া শাক দিছোঁ। তো এতিয়া মই শাকখিনি বহাই দিছোঁ, লাৰা মেলা কৰিব অলপ অসুবিধা, সেইকাৰণে জুইটো কমাই দিম, ঢাকনিখন দি ধুনীয়াকৈ 5 মিনিট ৰৈ লওঁ, পানীটো ওলোৱাৰ পিছত ধুনীয়াকৈ লাৰি দিব পাৰিম আঞ্জাটো। তাৰপিছত
মাছ তো পেলাই দিম এটা ধুনিয়াকে গলি পানি ওলাই আছে খাকৰ এটা আমি জুইটো বৰাই দিউ জুইটো বৰাই অলপ লাৰি দিউ মছলা সছলা সব তেনেকে আছে তোইতে লাৰি আছো আগে লাৰি দি ঢাকনিখন মাৰি আৰু জুইটো অলপ কমাই দিছো কমাই দি আৰু 5 মিনিট মান ধুনিয়াকে বহি আহি মাছটো পেলাই দিম তাৰ পিছত বাস তরকারি হয়ে গেল 5 মিনিট পিছত চাও ইয়া আলু ফিলিছে ধুনিয়াকে হাবো হইছে তো এটা মই মাছটো পেলাই দিম এটা তো মই মাছটো পেলাই দি অলপ পানি দি দিছো মাছবিলাক লাৰিলে অলপ সাবধান হ'ব লাগে নহ'লে ভাঙি যাব পাৰে তো এটা মই মাছখিনি দি দিলোঁ এতিয়া ঢাকনখন মাৰি দিছোঁ আৰু অলপ পিছত আমি মাছটো উল্টাই দিম তাৰপিছত নিমখ চিমখ আছেনে চন্দক চাব দিম এতিয়া মই মাছ তৰকাৰীটো চাম কেনেকুৱা এই মাছ কেইপিচ উল্টাই দিওঁ অলপ খাই চাই দিছোঁ তই নিমখ চিমখ এইবিলাক চা মই এতিয়া নিমখ চেক কৰোঁ নিমখ আৰু অলপ দিব পাৰা দিব লাগিব না অঁ বাকী ঠিকে আছে বাকী খোৱা দিছে এতিয়া সঞ্জক খাব দিলোঁ অকণমান নিমখ লগাৰ আছে বোলে মাছ আৰু শাক তৰকাৰী হৈ গ'ল তো এতিয়া সঞ্জয় আৰু মই দুয়োটা ভাত খাম এতিয়া এয়া মই বনোৱা মাছ আৰু শাক এই জলকীয়া আচাৰ বাইটি দি পঠাইছিলে ঘৰত যাওঁতে তো মই এতিয়া ভাত খাম সঞ্জয় আৰু মই দুয়োটা ভাত খাম ধুনীয়াকৈ মাছ বনাইছোঁ শাক চিম্পুলকৈ বনাইছোঁ বেছি মছলাও দিনা অকল জালুক জিৰা হালধি এনেকৈ তো আপোনালোকেও বনাই খাই চাব পাৰে কেনেকুৱা লাগিছে খাই যাব তো আমি এতিয়া ভাত খাওঁ তো আমি ভাত খাই আছিলোঁ তৰকাৰী ধুনীয়া হৈছে মোৰতো ভাল লাগিছে সঞ্জয় কেনেকুৱা লাগিল বঢ়িয়া হৈছে খানা ভাল বনাইছ খাই ভাল লাগিল তো আপোনালোকেও বনাই খাব ভাল লাগিব মাছ আৰু শাক বনালোঁ তো দেখালোঁ এনে তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই।